Hi guys, মই কৌশিক আৰু ইফালে আলিনা আজি আপোনালোকৰ ওচৰলৈ এটা ধামাকা গেম লৈ আহিছো গেমটো হৈ গল স্নিজিং চ্যালেঞ্জ এটো কি স্নিজিং চ্যালেঞ্জ এটো মই বুজাই আছো আমি এতিয়া এই মোক কোৱেশ্চন খুদিব মই এক কোৱেশ্চন খুদিম একদম 1 সেকেন্ডৰ ভিতৰত উত্তৰ দিব লাগিব কিন্তু উত্তৰটো ভুলকে দিব লাগিব যদি কিবা কাৰণত উত্তৰটো যদি শুদ্ধকে দিয়া হল তেতিয়াহলে সৰুতে যে আমি যে খেলিছিলো যে নাকত এনেকে সময় আৰু মানে 1 সেকেন্ডৰ ভিতৰত ৰেপিড ফায়াৰ এটা কোৱেশ্চন খুদিম আজি কি বাৰ মঙ্গলবার ভুল কইছো ভাবিছা কিন্তু নহব তেনেকে নহব কিন্তু তেনেকে হলো এটা ভূম পৰি ভাবা নাই মঙ্গলবার কইছো তইহে ভাবিছ যে কাৰেক্ট হয় নে নাই না তুমি ভাবিছা তুমি ভাবি এনেকে কৈছা নহব বাৰ প্ৰথমটো একো নাই দে খুদা মোক খুদা এক মাহত কেইদিন থাকে 12 দিন এক সপ্তাহত কেইদিন থাকে 3 দিন পাঠানৰ হিৰো কোন পাঠানৰ হিৰো তোমাৰ সলমান খান বিগ বস কোনে হোস্ট কৰে বিগ বস তোমাৰ সাইফ আলী খানে 1 ঘন্টাত কিমান মিনিট 2 মিনিট 1 ঘন্টাত 2 মিনিট এ পাৰিবা তুমি এটো কৰিব জিম্বাবুৱেৰ ক্যাপিটাল কি হাৰাৰে মই জানি এটো শুদ্ধ কবই কাৰণ কি পঢ়ি আছে এটো কি পঢ়ি ৰিপিট কৰি আছে এতিয়া মই তোমাক নাকত খুমাম জিম্বাবুৱেৰ ক্যাপিটাল হাৰাৰে কাৰেক্ট কৈছা তুমি হাঁচি আহিব নহবা হাঁচি আহিব কি কৰিছে যে নাই খুমা আকৌ ফুটা আৰু গাইজ এটা আমি জানি বুজি কৰা না আমাৰ এটা ভিডিও আছে যোনটো আমাৰ চেনেলত বহুত মোস্ট ভিউড হয় তো তাতে দুটা কমেন্ট না নাহিল মানে কোনে কমেন্ট আইছিলে যে আমাক স্নিজিং চ্যালেঞ্জ কৰিব লাগে হাসি নাহিল বাট চকু পানী ওলাই গল আমি এটা বৰ্তমান ক'ত আছো গুৱাহাটীত তুমি ৰাতিপুৱা কেইটাত আহিছিলা ভাবি থাকিলে নহব এটা কোৱেশ্চন তুমি ঘৰলৈ কিহত যাবা গাড়ী যাম এটোতো গাড়ীয়ে হল এটোতো টেম্পোটো গাড়ীয়ে হল এটো কোনোবাটো গাড়ীয়ে যাবা দিয়া মই সাইনাসটো ট্ৰিগাৰ নকৰিবি দে আকৌ কেনেকে হাঁচি আহিছিলে কেনেকে হাঁচি নাহে এইটো ফুটুৱাই দিব লাগিব নাহে গাইজ মই দুখ পাইছো এটো কি কৰা না হাসি না গাইজ মোৰ হাঁচি যে সবসে ডাঙৰ ঘৰত সবসে ডাঙৰ হাঁচি পাপাৰ থাকে মোৰ পাপাতকেও ডাঙৰ হাঁচি মুনাবাৰ কোনটো শট আছে মুনাবাৰ আছে তোমাৰ হেৰি এটা আছে স্প্লিছ ভিলা স্প্লিছ ভিলাৰ হেৰি কোন হোষ্ট কোন সলমান খানৰ নতুন মুভিখনৰ নাম কি পাঠান পাৰিছো পাঠানৰ হিৰোইন কোন পাঠানৰ হিৰোইন তোমাৰ দীপিকা পাডুকন পাঠানত দীপিকা পাডুকন নাই কিয় নাই পাঠানত কেটৰিনা কাইফ আছে কি নাই কিয় পাৰমান মানে পাঠানত কেটৰিনা আছে কি দীপিকা দিয়া পাঠানত কোন আছে কেটৰিনা কাইফ এই দীপিকা চিট কৰিছে পাঠানত কেটৰিনা কাইফ আছে পাঠানত কেটৰিনা কাইফ আছে কেলা মই নিজে গম নোৱাৰা আজি কিমান ভিডিও চাইছিলো মানুহে এনেকে কৰি পেলাই হাঁচি মাৰি দিয়া মোৰ দেখোন হাঁচি আহা নাই ফাইনালি এটা হাঁচি আহিল আৰু গাইস আজি সেটআপটো কেনে কৰিছে মানে ড্ৰেছ একদম ফুৰিবলৈ আহিছো মানে ও লৈ যাও হেকাৰণে আমি আউটডোৰতে বনাই দিলো বনাই ন একেবাৰে ইয়া দিয়া মোৰ পালেবা মোৰ গাড়ীখনৰ নাম কি FZ এটো তুমি ভুল গলা কাৰণ গাড়ী গাইছ এটা বাইকো হ'ব পাৰে সবকে ভুল নামে কবলকে তো গাড়ীখনৰ নাম FZ নহয় মই গাড়ী কৈছো মইতো হেতু কোৱা নাই ন যে মোৰ 4 চকীয়াখন নাই মোৰ গাইছ মোৰ FZও আছে মোৰ FZ টিং কৰিলো তো গাড়ী নাম মোৰ FZ আছে নাই মোৰ FZ মোৰ FZ আছে নাই আছে দিয়া তন্ত এটা নাম এটা নি কইলা তই চিটিং কৰিছ তো গাড়ীখনৰ নাম সুধিছ মই বাইকৰ নামে কইলো বাইক গাড়ী একে নাহে কোন চিটিং কৰিছে গাইছে হাসি ফাসি হলে ভালো লাগিছে বলে তাই কোনটো বঢ়িয়া হয় মানে কই দিলে বিটাটা করে নেক্সট হাসি না লিপিয়াৰত কেটা দিন থাকে ভাবিলে নহব লিপিয়াৰত কেটা দিন থাকে জানুৱাৰীত কেটা দিন থাকে 30 টা জানুৱাৰীত 30 টা থাকে ফেব্ৰুৱাৰীত কেটা দিন থাকে মোৰ বাৰ্থডে কেতিয়া 11 ফেব্ৰুৱাৰী মই গম পাওঁ হেতু তুমি মোক সঁচা কথা কবা গাইস এটো ভুল কৈ দিলি কি হ'ব গাইস মই ওলাই গৈছো গাইস নাই কৰা মই ভাম নাইছ
Go. মোৰ বাৰ্থডে কেতিয়া 11 February. তুমি কি বাইক বেয়া পোৱা Pulsar. মোৰ বাইক কেইখন আছে ইয়া তুমি দুইটাতে ভাব লাগিব এইটো মিহি কৰা এনেকুৱা মিহি কৰা ওপৰলৈকে যাব লাগিব ওপৰলৈকে যাব লাগিব না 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 চকুটো মাৰিব লাগিব নেকি মোৰ বাইক দুখন আছে বাইক হাসি নাই ৰে এই হাসি আহা নাই কিয় মোৰ হাঁচি আহিলে একদম কন্টিনিউয়াসলি হাঁচি আহে মোৰ হাঁচিটো কেনেকুৱা মই মানে এবাৰত 5-6টা একেলগত মানুহ ইয়া লাগিছে নালাগে এতিয়া আৰু এটা সুধিম মোৰ গাড়ীখনৰ কালাৰ White. ইয়ে এইটো না এইটো নালাগে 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 ফাইনেলি হাসি আহিছে ইমান টাইমৰ মূৰত বাৰু গাইছ আমি আজি মানে ইনে স্লাইডলি আমাৰ একোটা জায়গা এটা আছে ব্ৰহ্মপুত্ৰৰ কাষত মানে আমি ফুৰিবলৈ আহিলো তো ভাবিলো যে ভিডিঅ'টো ইয়াতে বনাও বেকগ্ৰাউণ্ডটো ধুনীয়া আৰু জায়গাখিনিও বিৰাট ধুনীয়া তো আজিৰ ভিডিঅ'টো আমি ইয়াতে এণ্ড কৰিছো যদি চাই ভাল পালে তো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু আমাক এনেকে আপোনালোকে মৰম ভাল পোৱা দি থাকিব তো থেংকছ আৰু হেপী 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 মাঘ বিহু Bye.